আর প্রাতঃভোজালৈকে লাইন না থাকিব পোয়া সারি বতৰ প্ৰাতঃভোজালৈকে সম্পূৰ্ণ 30 দিন সময় বিদ্যুৎ না থাকিব বৰপেটা আৰু হাউদি অঞ্চলৰ বাবে জাৰি কৰা হৈছে এই কাৰণেই মোৰত এমুতৰ আমি জনাব বিচাৰিছো জাননীখন জাৰি কৰা হৈছে আত্ম পাৱাৰ ডিস্ট্ৰিকশন কোম্পানী লিমিটেড জাৰি কৰিছে তেওঁলোকে বৰপেটা ৰোড বৰপেটা অসমৰ বাবে এখন জাননী 11 তাৰিখৰ দিনটো নহয় আজিৰ দিনটো দেশৰতে জাৰি কৰিছে প্ৰাইছিজ ডেট পোয়া সারি বতৰৰ পৰা বন্ধ থাকিব বিদ্যুৎ সেৱা আৰম্ভণিতে ডাঙৰকৈ তেওঁলোকে লিখিছে ইয়াৰ পৰা লিখিছে বৰপেটা হোৱাৰ বাবে নতুন তেত্ৰিশ হাজাৰ ভল্টৰ লাইন বনাই থকা হৈছে যাৰ বাবে ৰাতিপুৱা চাৰিটা বজাৰ পৰা আঠটা বজালৈকে বৃহৎ বৰপেটা ৰোড আৰু হাউলী অঞ্চলত বিদ্যুৎ সেৱা বন্ধ থাকিব

আৰু বিদ্যুৎ কৰ্তন কৰাৰ সময়টো হব বিদ্যুৎ কৰ্তন কৰাৰ সময়টো পুৱা চাৰি বজাৰ পৰা আঠটা বজালৈকে সেইখিনি আটাইতকৈ অৱশ্যে চাৰিটা পাঁচটা বজাত ফুজ উঠাৰ অভ্যাস আছে কিন্তু ফুজ উঠিলেও এনেকুৱা নহয় বোলে কাৰেণ্ট নোহোৱাকৈ মানুহ চলিব পাৰে আজিকালি মেক্সিমাম মানুহে কাৰেণ্টৰ জৰিয়তে কাম কৰে ইলেক্ট্ৰিক কেটেলটোতে চাহ গৰম কৰিলে বা ইলেক্ট্ৰিক কুকাৰটোতে ভাত ৰান্ধিলে

যিখিনি সময়ত আটাইতকৈ বেছি মানুহক লাইনৰ প্ৰয়োজন মানুহে স্কুল অফিচলৈ ওলাই সেই সময়খিনিত গৃহিণী আটাইতকৈ বেছি কাম কৰে পোৱাৰ সময়খিনিত যিমানবোৰ কাম থাকে আৰু মেক্সিমাম মানুহে হয়তো ছটা সাতটা বজাত শুই উঠে ৰাতিপুৱা চাৰিটা বজাত লাইনটো কাটি দিব টোপনি ক্ষতি হব তাকো ত্ৰিশ দিনমান সময় লাগিব বুলি অৰ্থাৎ চল্লিশ দিনো হৈ যাব পাৰে গতিকে নিশ্চিতভাৱে এটা বেয়া খবৰ বৰপেটা হাউলিবাসীৰ বাবে No, I